হেল্ল' ফ্ৰেণ্ডছ, মানচেছ কিটচেনলৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। আজি মই আপোনালোকলৈ লৈ আহিছোঁ চিকেনৰ এটা স্পেচিয়েল ৰেচিপি, আৰু এই ৰেচিপিটোৱে হৈছে দহি চিকেন। তেনেহ'লে আহকচোন, টাইম ৱেষ্ট নকৰি জটপট এই ভিডিঅ'টোৰ আৰম্ভ কৰোঁ। পোনপ্ৰথমে মই এটা বাতিতকৈ ডাঙৰ চামুচেৰে 3 চামুচ টপ দৈ, মিষ্টি দৈ লৈ লৈছোঁ। আপোনালোকে খট্টা দৈও ল'ব পাৰে। অকণমান নিমখ, অকণমান হালধি গুড়ি, অকণমান ৰেড চিলি পাউডাৰ, অকণমান চিকেন মছলা, অকণমান মিট মছলা। এতিয়া এই দৈখিনি মই ভালদৰে ফেটি ল'ম। মনত ৰাখিব ফ্ৰেণ্ডছ, আপোনালোকে ভালদৰে দৈখিনি ফেটি ল'ব। আৰু লগতে মই 300 গ্ৰাম চিকেন লৈছিলোঁ আৰু মই ব্ৰেষ্ট পিচ লৈছোঁ, সেইখিনি একেলগতে এড কৰি দিছোঁ। আৰু এতিয়া মই এইখিনি ভালদৰে মেৰিনেট কৰি ল'ম। মনত ৰাখিব ফ্ৰেণ্ডছ, মই আগতেও কৈছোঁ আপোনালোকে মেৰিনেট যিমান ধুনীয়াকৈ কৰে সিমানেই আমাৰ ৰেচিপিখন খাবলৈ টেষ্টি হয়। তো মেৰিনেটৰ ওপৰতে আমাৰ ডিপেণ্ড কৰিব ৰেচিপিখন। তো আপোনালোকে ভালদৰে মেৰিনেট কৰিব, আৰু মেৰিনেট কৰি পিনে মই 15 মিনিট সময় ৰেষ্টত থৈ দিম। কেৰাহীখন গৰম হোৱাৰ লগে লগে মই 6 ml মান মিঠাতেল দি দিছোঁ। মই ইয়াত সৰিয়হ তেল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে ৰিফাইনো ব্যৱহাৰ কৰিব পাৰে। আৰু লগতে মই গোটা মছলাখিনি দি দিছোঁ। গোটা মছলাৰ ভিতৰত মই লৈছোঁ 1 কিলো তেজপাত, 1 ইলাচি, 1 লং আৰু 1 ডালচেনি। এতিয়া অকণমান লৰাই দিছোঁ, লগতে 1 কেঁচা জলকীয়া দি দিছোঁ, 1 চামুচ আদা ৰচুন পেষ্ট। এতিয়া ভালদৰে লৰাই দিম, লগতে সোৱাদ অনুসৰি নিমখ। মনত ৰাখিব ফ্ৰেণ্ডছ, মই মেৰিনেট কৰোঁতে নিমখ ব্যৱহাৰ কৰিছোঁ। 1 চামুচ ৰেড চিলি পাউডাৰ, ৰেড চিলি পাউডাৰটো কমপ্লিটলি অপশ্যনেল হয়। আপোনালোকে যদি জলকীয়া খাই ভাল নাপায় তেনেহ'লে এইটো স্কিপ কৰি দিব। এতিয়া ভালদৰে লৰাই দিম, আৰু লগতে মই 1 পিঁয়াজ সৰু সৰুকৈ কাটি লৈছিলোঁ, সেইখিনিও একেলগতে এড কৰি দিছোঁ। এতিয়া ভালদৰে মিক্স কৰি দিম। আৰু এইখিনি সিজিবলৈ কাৰণে মই 2 মিনিটৰ কাৰণে ঢাকনিখন লগাই দিছিলোঁ। এয়া চাওক, আমাৰ এইখিনি সিজিছে। এতিয়া একবাৰ আৰু লৰাই দিম, আৰু এতিয়া মই মেৰিনেট কৰি ৰখা চিকেনখিনিও একেলগতে এড কৰি দিছোঁ। মই গেছৰ ফ্লেমটো হাই কৰি দিছোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি দিম। মনত ৰাখিব ফ্ৰেণ্ডছ, আপোনালোকে ইলুটি সিলুটি কৰি ভালদৰে মিক্স কৰিব যাতে মছলাবিলাক আমাৰ চিকেনৰ ভিতৰত ভালদৰে সোমাই যায়। আৰু এইখিনি সিজিবৰ কাৰণে মই 10 মিনিটৰ কাৰণে ঢাকনিখন লগাই দিছিলোঁ। এয়া চাওক, আমাৰ এইখিনি পানী ওলাইছে। যিহেতু মই ইয়াত দৈ দি মেৰিনেট কৰিছিলোঁ, সেইকাৰণে মই ইয়াত এক্সট্ৰা পানী আৰু এড নকৰোঁ। এতিয়া আমি গেছৰ ফ্লেমটো মিডিয়ামত থৈ দিছোঁ, আৰু এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি দিম। আৰু অকণমান মই ইয়াত চেনি এড কৰি দিছোঁ। আকৌ এবাৰ লৰাই দিম, আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি পিনে মই 10 মিনিটৰ কাৰণে ঢাকনিখন লগাই দিম। এয়া চাওক কি ধুনীয়া কালাৰ আহিছে। আকৌ এবাৰ লৰাই দিম, মই মেৰিনেট কৰি ৰখা বাতিটোতে অকণমান পানী এড কৰি দিছোঁ ফ্ৰেণ্ডছ, আপোনালোকে বেলেগ নাভাবিব। অকণমান এতিয়া লৰাই দিছোঁ, আৰু এইখিনি সিজিবৰ কাৰণে 5 মিনিটৰ কাৰণে ঢাকনিখন লগাই দিছিলোঁ। এয়া চাওক কি ধুনীয়া কালাৰ আহিছে। আকৌ এবাৰ লৰাই দিম, আৰু অকণমান মই ইয়াত গৰম মছলা এড কৰি দিছোঁ। এতিয়া আকৌ এবাৰ ভালদৰে মিক্স কৰি দিম। আৰু শেষত মই 7 চামুচ বাটাৰ এড কৰি দিছোঁ। বাটাৰটো দিলে আমাৰ স্মেলটো ভাল আহে।
এতিয়া ভালদৰে মিক্স কৰি দিছো আমাৰ ৰেচিপি প্ৰায় ৰেডি ফ্ৰেণ্ডছ আমাৰ ৰেচিপি ৰেডি দেখিছেনে দেখিবলৈ যিমান ধুনীয়া হৈছে খাবলৈ বিৰাটেই টেষ্টি হৈছে আপোনালোকে এই ৰেচিপিটো গৰম গৰম ভাতৰ লগত ৰুটিৰ লগত পোলাওৰ লগত ট্ৰাই কৰিবচোন আৰু মোক কমেণ্ট ছেকশ্যনত জনাব খাই পিনে কেনেকুৱা পাইছে লগতে আপোনালোকে মোক ফেচবুক আৰু ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰে মোৰ ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া আছে আৰু যদি আজিৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব ফ্ৰেণ্ডছ এণ্ড ফেমিলি মেম্বাৰৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব দেই নেক্সট ভিডিঅ'ত তেনেহ'লে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেনেহ'লে আহিছোঁ বাই বাই ফ্ৰেণ্ডছ জয় আই অসম ¡Suscríbete al canal!